আজি ইটালি মানে থাইল্যান্ডৰ ইটালিত আৰু ইটালি মানে কি হয় এখন পিছফালে দেখিছে বেলাজিও এখন ফুল নেমটো হ'ল কেস্টালো ডি বেলাজিও যেনেকৈ ইটালীত আপোনাৰ বেলাজিও এটা হেৰি নাই জানো এখন মই চাইছিলোঁ বাৰু বেলাজিও এখন হেৰি আছে মানে ভিলেজ মানে কমিউনিটি আৰু লেক কমো বুলি এখন লেক এটাৰ মানে কাষত চ' ইয়াতো মানে সেইটো থিম লৈয়ে বনাইছে কিন্তু এইখন মানে এটা লাক্সৰিয়াছ ৰেষ্টুৰেণ্ট আৰু এইখন দেখিছে মোৰ পিছফালে এখন এনেই বেকাৰী হয় মানে বেকাৰী প্ৰডাক্টছ কেক চেক সেইবিলাক বিকে একদম চালিয়া মানে ধুনীয়া ধুনীয়া য়ামি য়ামি কেক চেক পায় এতিয়া বন্ধ এইবোৰ দেখিছেনে এইবোৰ মানে এনেই আপোনাৰ মাৰ্কেট পঢ়ে ইয়াত আবেলি এনেকৈ বেলেগ বেলেগ বস্তুৰ ষ্টল ত' এতিয়া অলপ দিনৰ বন্ধ হৈ আছে আৰু জানেই নহয় কিহৰ কাৰণে ন সেয়া বন্ধ কিন্তু এনেই মাৰ্কেট হ'লে লাইট চাইট জ্বলাই দিয়ে কিমান ভাল লাগে ন গোটেই ভিউটো বহুত ধুনীয়া লাগে এতিয়া চাওকচোন এইটো নতুনকৈ বনাইছে যদিও ইমান পুৰণা এটা থিম এটা ৰাখিছে আৰু এই হুকবিলাক চাওকচোন হুকবিলাক একদম বছৰকে বছৰ হোৱা যেন লগা নাই নে একদম পুৰণা কাছল থিমত মানে এইটো বনোৱা হৈছে কিন্তু এইটো বহুত ৰিচেণ্ট এইটো বহুত নতুন এয়া বনাইছে আমাৰ গাঁৱৰ ঘৰত যে আপোনাৰ খিৰিকীবিলাক যে থাকে তেনেকুৱা লগা নাই পোকবিলাকৰ লগত এয়া আমি ইটালীৰ এলিবিলাকত ঘূৰি আছো গলিবিলাকত বলক এতিয়া ভিতৰখন চামগৈ ভিতৰখনো ধুনীয়া ইমান ভাগৰ লাগি গৈছে নহয় একে খোজ মানে আপ ডাউন এই এনেকৈ বগাই গ'ল এই আকৌ চিৰিকেইটামান ভাগৰ লাগি যায় তাতে ইয়াক লৈ ইয়াক নল'লেও আকৌ মানে কি হয় আপোনাৰ এই খোজকাঢ়ি দিব পৰিব দেখিছে তলত থাকিব লাগে তলত থাকিলে আকৌ এইফালে নাহে আকৌ বেলেগ ফালে যাব আকৌ এতিয়া এইফালে কৰোঁতে নাহে ভাগৰ লাগিছে আমাৰ ৰেগনাৰে একদম এনেকুৱা ফাউণ্টেন দেখিলে খুব ভাল পায় পানীত মানে যেতিয়া অকণ খুলিব পাৰে পানী পালে মানে সি ক'তো নৰয় মই দুখন ফটো উঠিবলৈ অকণমান ৰ'লোঁ তাক নমালোঁ এয়া দেখিছে একদম উঠি লৈছে এই গোটেইটো দেখাই দিয়াচোন ইয়াত কি কৰিছে তাৰপিছত গোটেইটো একদম সেইখিনিত চকুত দি গোটেইটো উঠি লৈছে একেবাৰে পানী মানে ইমান বেছি ভাল পায় নহয় একদম পৰি গ'লে কি হ'ব বাৰু এৰিয়াটো যে ডাঙৰ ইয়াত সেইটো কাৰণে ইয়াত গাড়ীও দি দিছে গোটেইখন মানে ৰাউণ্ড লগাবলৈ ঘূৰিবলৈ মানে ইয়াতো ঘূৰিব পাৰে ভালেই কৰিছে ন নহ'লে আকৌ কেনেকৈনো মানুহ ঘূৰিব ইয়াক লৈ লৈ তাতে এনেকুৱা নিচিনা পোৱালি ছোৱালী হ'লে পোৱালি নহয় আৰু ল'ৰা ছোৱালী হ'লে কেনেকৈনো ঘূৰিব আৰু ন ব'লা ব'লা আমি ভিতৰত যাম ভিতৰত যাম ৰেজিষ্টাৰ কৰিব লাগে মানে চ' ৰেজিষ্টাৰ কৰি লওঁ তাৰপিছত সোমাম বেছি ফৰ্মেলিটি জলক কিন্তু হ'ব আৰু ন ইয়াত মানে কি আপোনাৰ ৰেজিষ্টাৰ কৰিব লাগে আহোঁতে কোন আহিছে কেইজন মানুহ ফোন নাম্বাৰ কেইটাত সোমালে কিমান ধুনীয়া নহয়নে ভিতৰখন দেখিছে মানে একদম লাক্সৰিয়াছ এক্সপেঞ্চিভ বুলিয়ে ক'ব লাগিব ন ষ্টেচুবিলাক চাওকচোন একদম এলিগেণ্ট গোটেই হেৰিটোৱে মানে এটা এলিগেণ্ট হেৰিত বনাইছে ন এয়া চাওক একদম মানে প্ৰত্যেকটো কৰ্ণাৰতে প্ৰত্যেকটো মানে জেগাতে এটা এটা মানে কি কয় থিম এটা মানে ইটালিয়ান থিমে আৰু কিবা এটা নহয় কিবা এটা মানে হেৰি ৰাখিছেই আৰু মানে পইণ্ট অফ এট্ৰেকশ্যন বুলি যে কয় চব জেগাতে কিবা নহয় কিবা এটা আছেই এয়া
वाइन चाकसन एकदम विधे विधे बेलेग बेलेग बियर बेलेग बेलेग सोनार माने बहुत और ये दाम सो बटल तो देखा धुनिया ना यू कि 2500 बात यू 4500 बात एक बटल और यू 3200 और यू 4800 बात एक बटल वाइन होल्डर इन क्यूट कि वाइन होल्डर तो दामे इन 2800 बात मानने आम रूपीस तो तर दुगुण से बेसि जागे कि इन क्यूट ना घर इन थे इन क्यूट लगे ऊपर कि धुनिया दृश्य मानने हवा तो मारे ऊपर एकदम नेचुरल ए सी इन धुनिया लगे ना ऊपर सैन लेक कोमो निचिना लगा ना ने एकदम इटली जनेके अपना हे कोमो लेक साइड एकदम सरके घर गाँव है तेने गोटे एनवायरमेंट तो तेने लगी गई गोटे जेगाटे मानने पहाड़ रास्ता उकुआ पकुआ इतो भर रास्ता उकुआ पकुआ सर गलि गाड़ी गई आसने धुनिया लगे ना देखने हाई कह दिया हाई एपिने हाई कह दिया सेफले ना एपिने कैमेरा हाई कह दिया हाई कह तलत मानु आसो हाई कह सचा कि इने नक मानने ये लग्जरियास होटेल एन और मानु कि निकी और मानु कि टूरिस्ट स्पटर निचिनाओ हो जाए मैं खाले तो आए और बहुत मानु फटो उठबले तैनको आए मैं फटो सो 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 इतने घर तो हमें कि भाई घर निजर बोले बोला यार टोपन धरी आम क्या खाई लगे भर नब हेरी तलत मानने घूरी टुकटुक यू चुब सीट चुब ये इजटे एने सबे कैसे नब हेर खाने शांति निदे एकदम मानने भल्क बहि थे खाने शांति अलग आराम खा पारे एकदम धुमा धुमा इनके खा लगे मैंने घर खा भल पा आजिकाली बाहर खाले जो बड़ दिगदार है पा मैं इन फटाफट खा लगे जाने तो सोकाले सोकाले आराम नारे बार न कि मैं एकदम धुमाधुम खाने खुली आनी ले दाप लगे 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 बार लाख लगे मदर कि खाम चाय लगे इमानो तैनक नहर 280 बात यू आइटम इटालियन सालेड यू 280 बात मानने आम तरह 550-600 हम एक कारण 600 टका आको बेसि बेसि लगे एक कारण वेजीस गुटे और यू आको यारे 450 कि सॉफ्ट शेल क्रैब ओ केकुरा सैलेड केकुरा 450 बात आम तरह 1200-1200 कह बेबी दाम मानने एकदम तैनक हेरी न बट आसे इंडिया ले कन्वर्ट कर INR कन्वर्ट कर बेसि बेसि लगे ओ सो सो 3800 बात यू 5800 बात दाम आसे कि देखने चाहिए निदे 5800 बात यू सौ मानने स्टेक और 5000 आम कि हम यू 12000 मान हमगे यू न 12000 ऊपर हम न दाम आसे दी सॉरी मैं भूल कैसी तो आज आम जो जगह यूर नाम तो हल केस्टालो दि बेलाजियो बेला मानने हल ब्यूटिफुल सुंदर धुनिया
আৰু জিও মানে আমি সবে জেনেকে জিওগ্রাফি পড়িছো জিও জিও মানে আমি ল্যান্ডস্কেপ মানে ধুনিয়া সো ধুনিয়া এটা ল্যান্ডস্কেপ হেতু হল ইটালিয়ান ভাষাত বেলাজিও আজি আপোনালোকক আনিলো এখন ডাঙৰ মানে ইটালিয়ান ৰেষ্টুৰেণ্টলে দেখিলে আপোনালোকে ইমান ডাঙৰ কাছলটো ন বাহিৰৰ পৰা ইমান ধুনিয়া লাগিছে তাৰপৰা আমাৰ ল'ৰাই দেখিছে এয়া কি খাই আছে চেনি খাই আছে একদম শান্তিয়ে নাথাকে এটা মানে মিঠাটো ভাল পাইছে আৰু এতিয়া খাব যাব ঘৰতো এনেকৈ নাখায় ইয়াতে এনেকৈ খাইছে একদম চেনি তাৰপৰা আপোনালোকে যদি চাই ভাল পালে ও নিজে বাকী লৈছে কি কৰিছা তুমি এয়া দেখিছে তাৰপৰা হেৰি কমেণ্ট কৰি জনাবা আমাক কেনেকুৱা পালে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে নে নাই আৰু কি যদি ভাল পাইছে আৰু জানেই কি কৰিব লাগে জাষ্ট এনেই মনত পেলাই দিছোঁ আৰু আপোনালোকক লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আমি এতিয়া খানা অৰ্ডাৰ দিলোঁ খাই পেলাই বেলেগ এটা ডেষ্টিনেশ্যনত গৈ আছোঁ নেক্সট ভিডিঅ'ত গম পাব আপোনালোকে আমি ক'ত যাওঁ নেক্সট চাব নাপাহৰিব ভিডিঅ' চাব ছাবস্ক্ৰাইব কৰি দিব ন'টিফিকেশ্যনত আহিয়ে যাব ভিডিঅ' আপলোড কৰিলে ঠিক আছে তেনেহ'লে আহিছোঁ আজিলৈ নমস্কাৰ নমস্কাৰ কৰি দিয়া নমস্কাৰ